নমস্কার, মই বিংকু। মোৰ চেনেলে সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ বাকলি থকা মুগৰ দালি একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াত মই লৈছোঁ এটা বাউল। এতিয়া ইয়াতে মই লৈছোঁ মুগৰ দালি এক বাতি। এয়া মই বাউলটোত দি ল'লোঁ। দি ইয়াতে মই লৈছোঁ এগিলাচ পানী। এয়া মই দালিখিনি এক ঘণ্টাৰ বাবে এনেকৈ ভিজাই থৈ দিম। এয়া মোৰ এক ঘণ্টা হৈ গ'ল, দালিখিনি ভালদৰে ভিজি গৈছে। মই এইখিনি ভালদৰে ধুই ল'ম। ইয়াত লৈছোঁ এটা মই কুকাৰ। এতিয়া ইয়াতে মই দিম দালিখিনি। ইয়াতে মই দিম নিমখ। দি মই এতিয়া কুকাৰটো বন্ধ কৰি দিম। বন্ধ কৰি মই দুটা হুইচেল আহিব দিম। এয়া মোৰ দুটা হুইচেল আহি গ'ল। মোৰ কুকাৰটো অলপ ঠাণ্ডা কৰি লৈছোঁ। এয়া মোৰ দালিখিনি ভালদৰে বইল হৈ গ'ল। এয়া মই এনেকৈ লৰাই দিছোঁ। ইয়াতে লৈছোঁ পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া, আদা আৰু নহৰু। ইয়াত লৈছোঁ এটা মই মিনি চপাৰ। এইখিনি মই গোটেইখিনি ইয়াতে দি দিম। দি মই এইখিনি মিহিকৈ চপ কৰি ল'ম মিনি চপাৰটোত। এয়া মই গোটেইখিনি মিহিকৈ চপ কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। এয়া মই কেৰাহীটো গৰম কৰি ল'লোঁ। লৈ ইয়াত লৈছোঁ মিঠাতেল। এয়া মোৰ মিঠাতেল গৰম হৈ গ'ল। ইয়াত মই দিছোঁ জিৰা এচামুচ। ইয়াত দিম নৰসিংহৰ পাত। এয়া মই শুকাই লৈছিলোঁ নৰসিংহৰ পাত, সেইকেইটাও ইয়াতে দি ল'লোঁ। ইয়াতে মই দিম বনাই থোৱা এয়া আদা, নহৰু, কেঁচা জলকীয়া আৰু বিলাহীখিনি। দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই 2 মিনিটমান এনেকৈ লৰাই থাকিম। এয়া মই 2 মিনিটমান লৰাই ল'লোঁ। ইয়াতে দিম অলপ নিমখ। মই আগতে দালিত নিমখ দিছোঁ, সেইবাবে অলপ কমকৈ দিছোঁ। ইয়াত দিছোঁ হালধি পাউডাৰ। ইয়াত দিছোঁ অলপ জিৰা পাউডাৰ। ইয়াত দিছোঁ অলপ ধনিয়া পাউডাৰ। দি মই আকৌ মছলাখিনি ভালদৰে ভাজি ল'ম। এয়া মই গোটেইখিনি মছলা ভালদৰে ভাজি ল'লোঁ। এয়া মোৰ মছলা ভাজি হৈ গ'ল। ইয়াতে মই দিম বইল দালি। এয়া মই গোটেইখিনি দালি ইয়াতে দি ল'ম। এয়া মই দালিখিনি ইয়াতে দি ল'লোঁ। দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি এনেকৈ লৰাই দিলোঁ। এয়া মই লৰাই 2 মিনিটমান উতলিব দিম। এয়া মোৰ 2 মিনিটমান উতলি গ'ল। মই আকৌ অলপ লৰাই দিম। লৰাই মই আকৌ অলপ উতলিব দিম। এয়া মোৰ ভালদৰে গোটেইখিনি উতলি গ'ল। দি মই আকৌ অলপ লৰাই দিম। এয়া মই লৰাই দিছোঁ। দি ইয়াতে মই দিম অলপ ধনিয়া পাত। দি মই আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ দালি। এয়া মই গোটেইখিনি এনেকৈ লৰাই দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ এটা মই বাউল। এতিয়া ইয়াতে মই দি দিম দালিখিনি। এয়া মই গোটেইখিনি দালি বাউলটোত উলিয়াই ল'লোঁ। এয়া মই বাতিটোত লৈ ল'লোঁ। ইয়াত লৈছোঁ এখন মই তৰকা পেন। ইয়াতে মই গেছটো জ্বলাই দিছোঁ।
ইয়াতে মই দিম ঘি, ইয়াত মই দুচামচ দিছোঁ ঘি, এয়া মোৰ হোমমেড ঘি। ইয়াতে দিম জিৰা এচামুচ, ইয়াতে দিম শুকান জলকীয়া দুটা, ইয়াতে দিম আকৌ অলপ নৰসিংহৰ পাত, এইকেইটা মই শুকাই লৈছিলোঁ। ইয়াতে দিম অলপ ৰঙা জলকীয়া পাউডাৰ, মই কিন্তু গেছটো বন্ধ কৰি থৈছোঁ। ইয়াতে মই দি দিম দালিৰ ওপৰত, এয়া মই এনেকৈ দি দিছোঁ। দি মই গোটেইখিনি দালি এফালে লৰাই দিম, এয়া মই গোটেইখিনি এনেকৈ লৰাই দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ।